গাইজ, কি খবৰ আপোনালোকৰ? গুড মৰ্নিং, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মই ৰশ্মি, ৰশ্মিয়ে ৰশ্মিলাৰ চেনেলত আপোনালোকক মই স্বাগতম জনাইছোঁ। আৰু এতিয়া টাইম হৈছে এয়া 9:30 বাজিছে আৰু আমি অকণমান ওলাই যাওঁ, বজাৰ কৰিব যাওঁ। আপোনালোককো মই লৈ যাম লগত, আপোনালোকে চাব আমাৰ বজাৰখন। আৰু আজি বহুতে কাম আছে আৰু যিহেতু বিহু পাইছে ওচৰ, ঘৰ চাফ চিকুণ কৰিব লাগে নহয় জানো। আৰু আজি গোটেই ঘৰৰ এয়া পৰ্দা চৰ্দা খুলি দিছোঁ, আজি ধুম। আৰু বহুত কাম আছে, এতিয়া বেগে বেগে যাওঁ বজাৰলৈ। আৰু ব'লক আপোনালোককো লগত লৈ যাওঁ বজাৰত, ব'লক ব'লক। আৰু এয়া আমি সকলো ওলাই গৈ ৰেডি বজাৰ যাবৰ বাবে। এইটো মৰম আৰু গৈ থাকোঁ, বজাৰত লগ পাম আপোনালোকক। আমি বজাৰলৈ গৈ আছোঁ ৰাতিপুৱা সময়ৰ বাবে, ভিৰটো কম হৈছে। আমি আহি বজাৰ পাই গ'লোহি আৰু ইয়াত চাওক বিভিন্ন ধৰণৰ মাছ আছে আৰু এয়া মাগুৰ মাছ। ইমান ভাল লাগিছে আজি বজাৰত আহি আৰু বিভিন্ন ধৰণৰ মাছবোৰ দেখি বহুতে ভাল লাগিলে আজি। আৰু এয়া আহি মাছৰ বজাৰ পালোহি, চব্জি বজাৰ চাই থাকিব আপোনালোকে, বজাৰ দেখুৱাই আছোঁ। মাছৰ বজাৰৰ কাষতে এয়া চব্জি বজাৰো আছে আৰু বিভিন্ন ধৰণৰ শাক পাচলিবোৰ দেখি ইমান ভাল লাগিছে। এয়া চাওক, দুনপুলি, পদিনা, মানিমুনি, সকলো ধৰণৰ পাচলি পোৱা যায় এই বজাৰত আৰু বৰ ভাল লাগিলে আজি শাক পাচলিবোৰ দেখি। আমি আহি থাকোঁতে ফুডছৰ দোকান এখন দেখিলোঁ আৰু ৰখি পেলাই আমি এয়া ফুডছ লৈ আছোঁ। আৰু এয়া চাওকচোন, আম ওলালেই, আগতীয়া আম। আৰু ইয়াত বৰ ধুনীয়া ধুনীয়া ফ্ৰুটছ পোৱা যায়। আৰু এইবোৰ ফ্ৰুটছ চাওক, ডালিম, ডালিমকেইটা বৰ ধুনীয়া। আমি ইয়াৰ পৰাই অলপ ফ্ৰুটছ ল'লোঁ, আঙুৰ, মৌচুমী। আহি আছোঁ বজাৰ কৰি কৰি। ৰখিছোঁ গাখীৰ লওঁ, মৰমে দোকানৰ পৰা এয়া গাখীৰ কিনি আনিব গৈছে। মিঠাই কিনোগে, আমাৰ মৰমে মিঠাই খায়, তাকে কিনিব আহিছোঁ। ইয়াত বিভিন্ন ধৰণৰ নিমখীয়া মিঠা আইটেমবোৰ পোৱা যায় আৰু এইবোৰ হৈছে মিঠাই, মৰমে চাই আছে মিঠাই। আৰু ইয়াৰ পৰাই আমি প্ৰায় মিঠাই কিনোঁ। আজি ব্ৰেকফাষ্ট আমাৰ ব্ৰেড, কল, এগ বইল, খাইছে নাই আমাৰ মৰমে? ভাল পাইছা? তোমাক ব্ৰেডত জাম লগাই দিম, আমাৰ জাম খুব ভাল পায় মৰমে, ব্ৰেডৰ লগত খায়। অৰেঞ্জ জাম আৰু মৰমে ভাল পায়, অৰেঞ্জ জাম খায় ন? তোমাক এখনত লগাই দিওঁ নাই দুখনত লগাই দিম? এখনতে খাওঁ, তাৰপিছত খোৱাৰ পিছত আকৌ লগাই দিম ন? আজি একেবাৰে সময়ে নাইকিয়া মোৰ, বিহু, বিহু আহি পালেহি। আৰু আজি গোটেই পৰ্দাবোৰ উলিয়াই লৈছোঁ ধুবৰ বাবে। আৰু ওপৰলৈ আহিলোঁ, পৰ্দাবোৰ মেলি দিলোঁহি আৰু গোটেই পৰ্দাখিনি ধুইছোঁ। আৰু বাকী কাম আছে, এই ভিতৰত একো চাফা কৰাই নাই। আৰু আজি ভাবিছোঁ দিনটো কামতে লাগো, নহ'লে সদায় চাফা কৰোঁ বুলি ভাবি থাকোঁ, কৰাই নহয়। আৰু এয়া চাওক কাপোৰবোৰ মেলিছোঁ, এইবোৰ গোটেই কাপোৰে ভৰ্তি ওপৰখন, এয়া কাপোৰে কাপোৰ। আজি কি কৰি আছা তুমি সিফালে? খুব ভাল পাইছা ওপৰত আহি ন? ওপৰত আহি খেলিব পাৰিছা হয়নে? আৰু লেতেৰা নুচুবা দেই,
লেতেৰা বস্তুই নাথাকিবা আৰু এয়া আমাৰ পদুনা পদুনা গছ এই গৰমত পদুনা খাবলৈ বৰ ধুনীয়া পদুনা চাটনি এখন খাবলৈ বৰ মন যায় নহয়নে বাৰু গৰমত না দেহা গৰমত পদুনা খাব লাগে ভাল লাগে ন টেঙা টেঙা ন কলিজা মাইনাটো বলা গৈ থাকো ভিতৰব আজি চাফা কৰোঁগৈ বহাগ বিহু আহি আছে আমাৰ ন বলা মৰমে গা ধুই পেলাই সি টিভিত ব্যস্ত সি টিভি চাই আছে আৰু মই এফালে কামো কৰি আছো তাৰ মাজতে আহি ভাতো ৰান্ধি আছো মাছৰ তৰকাৰী বনাই আছো আৰু এয়া তৰকাৰী এতিয়া এখেত আহি পোৱাহি নাইকিয়া এখেত আহি পালে একেলগে আমি ভাতটো খাই দিলোঁ হেতেন সময়ো এতিয়া 2 বাজি গ'ল এখেত আহি পাই গ'ল আৰু দেহা আহা ভাত বাঢ়িছোঁ মই খাবৰ বাবে আৰু এয়া হৈছে লাউ তৰকাৰী আৰু আজি এয়া ভাতত পেটু ভাজি মাছ ফ্ৰাই লগতে ভোট জলকীয়া ঘৰৰ আৰু আমি ভাতটো খাই লওঁ এতিয়া মৰমহঁতে খেলি আছে ঘৰৰ চাদৰ ওপৰতে ওপৰলৈ আহিলোঁ অথনি কাপোৰ মেলিলোঁ কাপোৰ শুকাল আকৌ কাপোৰে নিবলৈ আহিছোঁ এতিয়া ৰ'দো গ'ল আহিছোঁ কাপোৰখিনি লৈ যাওঁ শুকালেই কাপোৰখিনি আৰু মৰম তাৰ ফ্ৰেণ্ডে এয়া খেলি আছে ওপৰত এয়া ইহঁত এয়া হৈছে আমাৰ মৰমৰ ফ্ৰেণ্ড তোমাৰ নামটো কি তুমি কোন ক্লাছত পঢ়া ক্লাছ 4 পালাগৈ এয়া মৰমৰ লগত অকণ খেলিছে আৰু ভাল লাগিছে ওপৰত ইমান ধুনীয়া বতাহ দি আছে আজি যাওঁ কাপোৰখিনি লৈ যাওঁ আজি বহুত কাপোৰ বিহু বুলি ধুইছোঁ এইবোৰ পৰ্দা বহুত কাপোৰ লৈ লৈ গৈ থাকোঁ আৰু এতিয়া তললৈ সেইবোৰ ভাগৰ লাগি গৈছেগৈ গৈ থাকোঁ তললৈ আকৌ আপোনালোকক লগ পাম এইদৰে আমি এখন বজাৰলৈ যাওঁ আৰু আমাৰ মৰম ৰেডি মাস্ক লগাই ন গৈ থাকোঁ বজাৰলৈ সোনকালে যাম যাম বুলি ভাবোঁতে এয়াহে ঘৰৰ কাম কৰি ওলাওঁতে ওলাওঁতে দেৰিয়ে হৈ গ'ল যাওঁচোন বজাৰত বিহু বজাৰ কেনেকুৱা হৈছে ভিৰ কেনেকুৱা বজাৰত ভিৰ হ'ব যিহেতু বিহু পালেহি মানুহে কাপোৰ কানি কিনিব নহয় জানো বহুত ভিৰ হৈছে এয়া বিহু বজাৰ কৰি আছে মানুহে আমি আহি কাপোৰৰ দোকানত সোমালোঁ আৰু ইমান মানুহ হৈছে কাপোৰৰ দোকানত চবেই বিহু বজাৰ কৰি আছে আমি মমো খাব আহিছোঁ গৰম গৰম মমো এয়া মৰম ন আমাৰ মৰমে মমো খাব মমো খাই ভাল পায় মৰমে ন আৰু আছোঁ ইয়াতে গৰম গৰম বনাই আছে ফ্ৰাই মমো আমি এখনতে খাওঁ মমো খুব ধুনীয়া বনায় আৰু এয়া আমাৰ ফ্ৰাই মমো আহি পাই গ'ল আমাৰ মৰমে এতিয়া কেনেকুৱা পালা খোৱা টেষ্টি পালানে ভাল লাগিলে ব'লা গৈ থাকোঁ আমি এতিয়া আমি ঘৰলৈ আহি আছোঁ চাহকণ খালোঁ
মানে সাখন খাবলে ইমান মন গৈ আছিলে লাচা বনালো আৰু একেতে খাই পেলাই উলাই গ'ল সোনকালে খোৱা মৰমক কৈ আছো সোনকালে খোৱা অকণমান পঢ়া এতিয়া টাইমো বহুত হ'ল আমি সকল ওলাই গৈছিলোঁ বিশেষকৈ মৰমৰ ধুতি পাঞ্জাবী কিনিবলৈ তাৰ সোমবাৰে স্কুলত বিহু চেলিব্ৰেট কৰিব সিহঁতৰ গান গাব লাগিব নাচিব লাগিব গানো গাব লাগিব ডেন্স কৰিব লাগিব আৰু ইয়াৰ আগৰ ধুতি পাঞ্জাবীযোৰ ছুটি হৈ গ'ল সেই গতিকে ভাবিলো আজিয়ে গৈ কিনি আনো কাইলৈ আকৌ চানডে পৰিছে দোকান বন্ধও থাকিব পাৰে ঠিক নাই মই ভাত বনাই আছো মৰমক অকণমান পঢ়ালো আৰু বতৰটো ইমান বেয়া কৰিছে একদম বতাহ আহিছে সজনা বনাই আছো আজি সজনা বনালো আৰু লগতে মাছ ফ্ৰাই কৰিম এয়া মাছ বতৰটো ইমান বেয়া কৰি দিলে একে অকস্মাত বেয়া হৈ গৈছে বতৰটো এনে অথনি ভালেই আছিলে কি নহয় জানো বতাহ আহিছে একদম বাহিৰত ইমান বতাহ এয়া বাহিৰলৈ আহিছোঁ আগফালে বাৰাণ্ডাখনত আৰু এয়া বাহিৰৰ পৰিৱেশ একদম বতাহ আহিছে ৰাতিলৈ বৰষুণ দিয়ে নেকি ঠিক নাইকিয়া আপোনালোকৰ সেইফালে কেনেকুৱা বাৰু বৰষুণ আহিছে নেকি আমাৰ ইয়াত আহিব অহা চান্স আছে বতাহ দি আছে দেহা তাত নুঠিবা আৰু মৰম নাপায় নহয় তাত নুঠিবা কোনদিনাখন বতৰ ভাল থাকে বেয়া থাকে ক'বই নোৱাৰি বতৰৰ লগতে কথা আৰু যেতিয়াই মন যায় তেতিয়াই বৰষুণ দিব ৰ'দ দিব নহয় জানো এতিয়া সময় 10 মানেই বাজিলে আৰু ভাত খাম অকণ পাছতে আৰু ভাবিছোঁ ব্লগটো আজি ইমানতে সামৰো আশা কৰিছোঁ আপোনালোকে ব্লগটো চাই ভাল পালে ভাল পালে প্লিজ লাইক এটা কৰি দিব লগতে কমেণ্ট কৰি জনাব কেনেকুৱা পালে আপোনালোকে চাই আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ন'টিফিকেশ্যনখিনি আপোনালোকে আগতীয়াকৈ পাই থাকিব আমাৰ এইটো মৰমৰ টোপনি ধৰিছে ন আজিতো তোমাৰ দিনত খোৱাও নহ'লে ন আজি মৰমৰ দিনত খোৱা নহ'লে যিহেতু আমি ওলাই গ'লো অকণমান আৰু এইদৰে মোৰ ভিডিঅ'সমূহ চাই থাকিব আপোনালোকে কি কৰিছা ৱা লাটো কাপোৰ চাপোৰ লৈ একেবাৰে ৰেডি ন ভাত খাব লাগিব নহয় আকৌ জগাই দিব লাগিব নুশুবা আকৌ ভাত খাব লাগিব আজিলৈ আহিছো পুনৰ লগ পাম আপোনালোকক আৰু মোৰ ভিডিঅ'সমূহ আপোনালোকে চাই যাব এইদৰে আপোনালোক সুস্থ থাকিব সুখত থাকিব বাই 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 দি দিয়া দেহা বাই বাই।